কেতিয়াবা এজন দুৰ্দান্ত প্ৰেমিক নিৰাশগ্ৰস্ত হ'ব পাৰে, কেতিয়াবা এজন বিপ্লৱ হতাশগ্ৰস্ত হ'ব পাৰে, কেতিয়াবা 80 দিনত বাইকেৰে পৃথিৱী ভ্ৰমি দিব খোজা মানুহজন দিছপুৰলৈও যাব নোৱাৰা হয়, আৰু কেতিয়াবা ৰাজপথত কটোৱা ব্যক্তিজনৰ বাবে ৰেলৰ মাতটো অশান্তিকৰ হৈ পৰে। তাৰে আলমত আপোনালোকলৈ লৈ আহিছোঁ এটি নতুন কবিতা, আৰু কবিতাটোৰ নাম হ'ল হেৰা ৰুমমেট। ভিডিঅ'টো শেষলৈকে চাওক আৰু কবিতাটো উপভোগ কৰক। হেৰা ৰুমমেট, তুমি খাৰে আছা? নিশা 1:30 বাজিল, তুমি ভাবি আছা নেকি ৰাস্তাত সিঁচৰিত হৈ থকা কেঁচা তেজৰ টোপালবোৰৰ কথা? তুমি ভাবি আছা নেকি এক নব্য ৰাম্ৰাজ্য গঢ়াৰ কথা? তুমি ভাবি আছা নেকি দেৱপ্ৰিয়াৰ কথা? নে তুমি ভাবি আছা পালছাৰ ৱানিত্তিৰে 80 দিনত পৃথিৱীখন ভ্ৰমণ কৰি দিয়াৰ কথা? মাৰ্কছ, মাৰ্কছ, মাৰ্কছ! কাল্পনিক বুৰঞ্জীৰে পাক খোৱা এই ৰেলালীৰ জুপুৰিবোৰ আৰু পেটত বন্ধা গামোচা কেইখন। হেৰা ৰুমমেট, শুই থাকাহে, কাইলৈ যেতিয়া বিলিটো ওলাব খিৰিকীখনৰে সৌফালে চাবাচোন, পাহাৰটোৰ দৰে মনটো সেউজীয়া সেউজীয়া লাগিব। হেৰা, কাইলৈ ওলোৱা নহ'লে, এখন চিনেমাকেই চাই আহিম, নহ'লে চানমাৰি দিছপুৰ হৈ এপাক ফুৰিয়েই আহিম। বুজিছা ৰুমমেট, এদিন আমিও দুৰ্দান্ত বিপ্লৱী প্ৰেমিক আছিলোঁ, মাজৰাতি নীলাচলত আমিও চিঞৰিছিলোঁ, বসন্তৰ পৰশত ভুমুকি মাৰে কুঁহিপাতে, কিন্তু মোৰ মনৰ কুঁহিপাতত তুমিয়েই বসন্ত, ওচৰ নাচাবতেই নীলেই নহয় চিলনীয়ে। হেৰা ৰুমমেট, উঠা নহ'লে, দুটা গিলাচ ৰঙীন কৰোঁ। ৰেলখন গুচি গ'লেও প্লেটফৰ্মৰ বুকু উদং হৈ নাযায়, অথচ ভাঙি থৈ যায় টোপনি। চাকিৰ পোহৰত কেতিয়াবা এটা দৈত্যই খেদা মাৰি আহে। জীৱনটো আচলতে ধুনীয়াই, ইয়াক সজাব নোৱাৰাটো মোৰেই ব্যৰ্থতা। সৌ যোনটো দেখিছা, সি বিৰহীয়ে নহয়, মস্ত যদিও নুশু বুলিয়ে ৰাতি ৰখাৰে থাকে, ঠিক তোমাৰ দৰে। অগণন ক্ষুদ্ৰতিকা সিক্ত ৰাতিৰ পিছত এটা ৰুদ্ৰোজ্জ্বল পুৱা, অথচ আজিও স্তিমিৰত ৰস্তমান। ইডেনৰ শিলাস্তম্ভত অহল্যাৰ বাবে লাগিব বিস্তাৰ চুমা। ৰুমমেট, সাগৰলৈ বহুত দূৰ, সৌ জন্তুৰ দৰে। হেৰা ৰুমমেট, শুই থাকাহে, নিশা 1:30 বাজিল।